হয়, এক গৌৰৱৰ ক্ষণৰ সাক্ষী হবলৈ গৈ আছে কাজিৰঙাবাসী। কালিলৈ অৰ্থাৎ 4 নৱেম্বৰ তাৰিখে কাজিৰঙাত উপস্থিত হ'ব এই ভূটানৰ ৰজা। আৰু ভূটানৰ ৰজাক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা প্ৰশাসন আৰু লগতে অসম চৰকাৰৰ যিসমূহ বিভাগ আছে সকলো আচলতে উঠি পৰি লাগিছে। আৰু মই আছো বৰ্তমান কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ যি শতবৰ্ষ উদযাপন কেন্দ্ৰ আছে সেই ইয়াতে অস্থায়ীভাৱে তেওঁলোকে সভাগী হৈ ইয়াত প্ৰস্তুত কৰি তুলিছে। আৰু এই স্থানতে আচলতে ভূটানৰ ৰাজ পৰিয়ালক আচলতে ইয়াত সাংস্কৃতিক অনুষ্ঠান দেখুওৱা হ'ব। অসমৰ যি লোক সংস্কৃতি আছে তাৰ আভাস দিয়া হ'ব ইয়াতে। আৰু যিহেতু ৰাজ পৰিয়ালৰ লোকসকল কাজিৰঙাত থাকিব, কাজিৰঙা আচলতে যি আৰক্ষী বিভাগৰ যি অতিথিশালা আছে তাত থাকিব, তাতে থাকিব। আৰু তাৰপাছত আচলতে ইয়াত আহি তেওঁলোকে কাইলৈ নিশাৰ ভাগত ইয়াত সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিব। আৰু আহি পোৱাৰ পাছতে আচলতে যি ৰাজ পৰিয়ালৰ লোকসকলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব। মই আচলতে সামগ্ৰিক পৰিৱেশ দেখুৱাম। যিহেতু কহৰা বনাঞ্চলতে সেই ৰাজ পৰিয়ালৰ লোকসকলে কাজিৰঙা দৰ্শন কৰিব, কাৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলটো ইতিমধ্যে সজাই পৰা তোলা হৈছে। আৰু কালিলৈ অৰ্থাৎ শনিবাৰে বিয়লিৰ ভাগত তেওঁলোকে কহৰা বনাঞ্চলত জীপ চাফাৰী কৰিব। আৰু পৰৱৰ্তী আচলতে দেওবাৰে পুৱাৰ ভাগত আচলতে হাতী চাফাৰী কৰাৰ সম্ভাৱনা আছে, যদিও সেয়া আমি আচলতে নিশ্চিত নহয়, কিন্তু যিমান দূৰ গম পাইছোঁ হাতী চাফাৰী কৰাৰ এই সম্ভাৱনা আছে। ইয়াত স্থানীয় জীপ চাফাৰী লোকসকল আছে, মই তেওঁলোকৰ পৰা আচলতে জানিম। যিহেতু দুগৰাকীকৈ ৰাষ্ট্ৰপতি ইতিমধ্যে আহি গৈছে বিগত বৰ্ষত, বিগত দুটা বৰ্ষত দুগৰাকী ৰাষ্ট্ৰপতি, ভাৰতবৰ্ষৰ দুগৰাকী ৰাষ্ট্ৰপতি আহি গৈছে, আৰু বৰ্তমান ভূটানৰ ৰজা আহি আছে। কি ক'ব, কেনেকুৱা অনুভৱ? এজন কাজিৰঙাবাসী হিচাপে আমি খুব প্ৰাউড কৰোঁ, আৰু বিশেষকৈ আমি জীপ চাফাৰী এছ'চিয়েশ্যনৰ ফালৰ পৰা এক্সাইটেড হৈ আছোঁ, কাৰণ ভূটানৰ ৰজা অহাকালিলৈ আহিব আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আহিব। আমাৰ যথেষ্ট কেইখন জিপচি গাড়ী লৈছে, গতিকে আমি খুব এক্সাইটেড হৈ আছোঁ। দেখিবলৈ পোৱা গৈছিল বিগত সময়ত যেতিয়া ভাৰতবৰ্ষৰ দুগৰাকী ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু দ্ৰৌপদী মুৰ্মু ডাঙৰীয়া দুবাৰ দুটা বৰ্ষত আহিলে, তাৰপিছতো পৰ্যটন ক্ষেত্ৰখনত বহুত প্ৰভাৱ পৰিলে। আৰু এইবাৰ আচলতে ভূটানৰ ৰজা অহাৰ পিছত পৰ্যটন ক্ষেত্ৰখনত কেনেধৰণৰ প্ৰভাৱ পৰিব বুলি ভাবে? হয়, আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কথা, কাৰণ বিগত দুটা বছৰত যিধৰণে ভাৰতৰ ৰাষ্ট্ৰপতি দুগৰাকীকৈ আহি আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিছিলে, আৰু এই বছৰ পুনৰবাৰ ভূটানৰ ৰজা পোন প্ৰথমবাৰ যিহেতু আহিব কাজিৰঙালৈ অহাকালিলৈ, গতিকে ইয়াৰ ক্ষেত্ৰত আমাৰ পৰ্যটন ক্ষেত্ৰত যথেষ্ট ভাল খবৰ আৰু যথেষ্ট পৰ্যটক বাঢ়িব বুলি আমি আশাবাদী জীপ চাফাৰী এছ'চিয়েশ্যনৰ ফালৰ পৰা। নিশ্চয়কৈ, আচলতে সকলো আগ্ৰহী হৈ আছে যে তেওঁ ভূটানৰ ৰাজ পৰিয়ালৰ লোকসকল আৰু ৰজাকে আদি কৰি ৰাজ পৰিয়ালৰ লোকসকল আহিলে কাজিৰঙালৈ, কাজিৰঙাৰ যি পৰ্যটন ক্ষেত্ৰত প্ৰভাৱ পৰিব। আৰু মই যিহেতু কহৰাৰ শতবৰ্ষ উদযাপন কেন্দ্ৰৰ সমীপত আছোঁ, মই সামগ্ৰিক পৰিৱেশ দেখুৱালোঁ কিদৰে আচলতে জিলা প্ৰশাসন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কেনেদৰে তৎপৰতাৰে আচলতে যি সজাই পৰাই তুলিছে কাজিৰঙাক। আৰু বৰ্তমান সকলো কাজিৰঙাবাসীয়ে আদৰিবলৈ সাজু হৈছে ভূটানৰ ৰাজ পৰিয়ালক।